हेलो गाइस निहा देहिंगा एंडी वन चैनल आपनालोक সকলোকে স্বাগতম জনাইছো আৰু আজি মই লৈছো আপোনালোকৰ মাজলৈ অন্য এটি ৰেচিপিটো হৈছে তোমাৰ গাহৰি আৰু কলা কচু ডাল কেনেকৈ বনায় তাক মই দেখাব লৈছো। এয়া বৰ্তমান মই কেৰাহীটো বহাই দিছো। অন্য একো মানে মছলা দিব নালাগে। অনলি আৰু পিঁয়াজ আৰু এয়া পাঁচফোৰণখিনি অলপ জেৰা নিচিনা হ'ব দিছোঁ। মই গাহৰি এড কৰিছোঁ, আধা কিলো গাহৰি। আৰু 10-15 মিনিটৰ কাৰণে মই ইয়াত ঢাকি কেনে ৰাখি দিছোঁ। কি ধুনীয়া বৰ ধুনীয়া টেষ্টি গোন্ধ আহিছে। তো ইয়াত আৰু মই এতিয়া মানে নিমখ আৰু হালধি এড কৰিম। হালধি দিছোঁ 1 চামুচ, নিমখ 1 চামুচ। আপোনালোকৰ সোৱাদ অনুসৰি দিব আৰু কোনে কিমান নিমখ খায়। মানে হালধি আৰু নিমখটো ভালকৈ মই মিক্স হোৱালৈকে লৰাই থাকিম। ধুনীয়াকৈ মিক্স কৰি আৰু 10-15 মিনিটৰ কাৰণে আকৌ মই ঢাকনা মাৰি গেছ ফ্লেভাৰটো অকণমান হাই কৰি দিম। মাংসটো অলৰেডি এনেকৈ আধা সিজা মানে সিজিব দিম আৰু মজা টেষ্টি বনিছে আৰু দেই। চাওকচোন বাৰু কি ধুনীয়া হৈছে। অলৰেডি মাংসখিনি লাল পৰি গৈছে। তো ইয়াত আৰু মই এতিয়া কচু এড কৰিম। আৰু কচু আৰু মাংসটো ভালকৈ মিহলাই দিম। ইয়াতে আৰু মই 5 মিনিটৰ কাৰণে আকৌ ঢাকনা লগাই থৈছোঁ। 5 মিনিটৰ পিছত আকৌ ইয়াত আদা নহৰু পেষ্ট মই এড কৰিম। অলৰেডি কচু সিজি গৈছে আৰু গাহৰিটো 90% সিজিলে বুলি ক'ব লাগিব আৰু 10% মান বাকী আছে। ইয়াতে গাহৰি কালাৰ পূৰা ৰেড বনি গৈছে, ৰেড এয়া দেখিছে নহয় ৰেড। কচু অলৰেডি সিজি গৈছে। আৰু মই মেক্সিমাম 20 মিনিটমান সিজাম আৰু ইয়াত আৰু এতিয়া মই নহৰু আদা পেষ্টটো মানে এড কৰিছোঁ 1 চামুচ। আৰু অন্য ইয়াত একো মছলা দিব নালাগে, জাষ্ট পাঁচফোৰণ দিলে হৈ যায় আৰু পাঁচফোৰণটো তেলত দি বাকী কচু আৰু গাহৰি মানে 90% সিজাৰ পিছত আৰু নহৰু আৰু আদা পেষ্ট আপোনালোকে এড কৰিব আৰু এনেকৈ ৰাখি দিব। আৰু আকৌ মই ৰাখিছোঁ আৰু অলৰেডি কেৰাহীত নাইকিয়া আছিলে, মাংস ওলাই পৰিছে। আৰু এয়া কচুৰ মানে তেল বুলি ক'ব লাগিব, কচুৰ তেলটো ওলাইছে। তো ইয়াত আৰু মই এতিয়া বনি গ'ল, হৈ গ'ল আৰু লাষ্টত আৰু নমাব 10 মিনিটৰ আগে ইয়াত নেমু টেঙা এড কৰিম। ইয়াত নেমুৰ 1 পিচ লৈ লৈছোঁ মই। ইয়াত নেমুটো চেপি দিম আৰু
নেমু দিয়াৰ পিছতে অকল মাংসখিনি ওলাই পৰিছে আৰু ইয়াত কচু অলৰেডি শেষ হৈ গ'ল। তো মই ইয়াত অনলি 5 মিনিটৰ কাৰণে আকৌ ৰাখি দিছোঁ। গেছটো কমাই দিম আৰু অলপ। হেল্ল' গাইজ, এয়া 10 মিনিট হৈ গ'ল। তো চাওঁ আৰু মাংসটো কিমান সিজিলে। মাংস বঢ়িয়াকৈ সিজি গ'ল। তো এয়া মই গেছটো অফ কৰি দিছোঁ বৰ্তমান। এয়া চাওকচোন কি ধুনীয়াকৈ বঢ়িয়াকৈ সিজি গ'ল মাংস। তো যদি ৰেচিপিটো ভাল লাগে আপোনালোকে শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তো মোৰ লগতে বেল আইকনটো পিটিব নাপাহৰিব অন্য মোৰ এনেকুৱা ৰেচিপিবিলাক আপোনালোকৰ মাজলৈ গৈ থাকিবলৈ। তো আজিলৈ বাই বাই, নেক্সট ভিডিঅ' লগ পাম।